Hi friends, কি খবৰ আপোনালোকৰ আখা কৰি সকলোৰে ভাল মোৰো ভালে আপোনালোকে থাম্বনেলৰ ফটোখন দেখি নিশ্চয় গম পাইছে মই আপোনালোকক কি বনাই দেখাম মই আজি আপোনালোকক বনাই দেখাম কঠাল গুটিৰ এটা ৰেচিপি আৰু মই এনেকৈ খাই খুব ভাল পাওঁ সেই কাৰণে আপোনালোকৰ লগত এই ৰেচিপিটো শেয়ার কৰিছো আখা কৰো মোৰ এই ৰেচিপিটো চাই আপোনালোকে ভাল পাব তেনেহলে আপোনালোকে মোৰ ভিডিওটি সম্পূৰ্ণকৈ চাই যাব প্রথমতে কঠাল গুটিখিনি বাকলিখিনি গুছাই ললো আৰু ভালকে ধুই এতিয়া মই এইখিনি প্ৰেছাৰ কুকাৰত বইল কৰিলম বইল কৰোতে অলপমান নিমখ ব্যৱহাৰ কৰিছো ভালকে হিজিবৰ কাৰণে কেৰাহীখন গৰম হলত মই মিঠা তেল ব্যৱহাৰ কৰিছো ৰেচিপিটো বনাবৰ কাৰণে মই এডকৰ নাৰিকল মিক্সিত পিছি লৈছো আৰু দুটা মিডিয়াম সাইজৰ বিলাহী মই এনেদৰে কাটি লৈছো আৰু এটা ডাঙৰ পিয়াজ এনেকৈ কাটি লৈছো আৰু কেইখিলামান নৰহিংহ পাত মই লৈছো তেলখিনি গৰম হলত মই পাঁচফোৰণ কেইটা তেলত দি দিছো আৰু এতিয়া মই নৰহিংহ পাত কেইখিলাও দি দিছো এতিয়া মই কাটি লোৱা পিয়াজ কেইডোখৰ দি দিছো এতিয়া মই কাটি লোৱা বিলাহী কেইডোখৰ দি দিছো অলপমান এনেদৰে লৰাই দিছো যাতে ভালকৈ এইখিনি ফ্ৰাই হৈ যায় আৰু এতিয়া মই সোৱাদ অনুসৰি নিমখ দিছো এতিয়া মই ইয়াত অলপমান হালধি দিছো হালধি দিয়াৰ পাছত মই অকণমান এনেদৰে লৰাই দিছো আৰু এতিয়া মই অলপমান জিৰা গুড়া দিছো আৰু এতিয়া মই অলপমান ধনিয়া গুড়া দিছো আৰু এতিয়া মই অলপমান ৰেড চিলি পাউডাৰ দিছো মই ৰেড চিলিটো একদম কম পৰিমাণৰ লৈছো যাতে পেটৰ অপকাৰ নহয় আৰু এতিয়া মই অলপমান গৰম মছলা দি দিছো আৰু এইখিনি ভালদৰে মই মিহলাই লৈছো যাতে সকলোবোৰ মছলা ভালদৰে মিলি যায় আৰু এতিয়া মই অলপমান চেনি ব্যৱহাৰ কৰিলোঁ যিহেতু বিলাহীটো অলপমান টেঙা হয় ফ্লেভাৰটো বেয়া হ'ব বুলি ভাবি মই অলপমান চেনি ব্যৱহাৰ কৰিলোঁ এইখিনি অকণমান সিজিছে আৰু ভালকৈ লৰাই আছোঁ যাতে এইখিনি জ্বলি নাযায় আৰু এতিয়া মই পিচি লোৱা নাৰিকলখিনি ইয়াত দি দিছোঁ আৰু এতিয়া নাৰিকলখিনি মছলাখিনিৰ লগত ভালদৰে মিলাই দিছোঁ আৰু এতিয়া মই ইয়াত অকণমান পানী ব্যৱহাৰ কৰিছো যাতে মছলাখিনি ভালদৰে সিজি যায় আৰু ভালদৰে পানীখিনি মছলাৰ পৰা শুকাই তেল জিৰিঙে অহালৈকে সিজাই থাকিম আৰু ইয়াতে মই এতিয়া কেঁচা জলকীয়া দুটা দি দিছোঁ
আৰু ভালকে লৰাই আছো যাতে এইখিনি জ্বলি না যায়। এতিয়া ইয়াৰ পৰা পানীখিনি শুকাই গৈছে। এতিয়া মই ইয়াত কঁঠাল গুটিখিনি দি দিম। আৰু মই কঁঠাল গুটিখিনি ভালদৰে লৰাই দিছোঁ যাতে মছলাখিনি ভালদৰে কঁঠাল গুটিৰ লগত মিহল হৈ যায়। মই ইমান ভালদৰে বনাব নাজানো, হ'লেও মই এনেদৰে বনাই খাই ভাল পাওঁ, সেইবাবে আপোনালোকলৈ এই ভিডিঅ'টি আগবঢ়ালোঁ। আৰু আপোনালোকে যদি মোৰ এই ভিডিঅ'টি ভাল পায় তেনেহ'লে প্লিজ লাইক কৰি দিব আৰু কমেণ্ট কৰিবলৈ একদম নাপাহৰিব। কালাৰটো লাইট হ'ব বুলি ভাবি মই অলপমান ৰেড চিলি পাউডাৰ ব্যৱহাৰ কৰিছোঁ, বেছি নাই কৰা, অলপমান কৰিছোঁ। আৰু আকৌ মই অলপমান গৰম মছলা ব্যৱহাৰ কৰিছোঁ। আৰু এতিয়া মই ইয়াত গৰম পানী দি দিছোঁ আৰু পানীখিনি মই একদম জোখত লৈছোঁ যিহেতু এইখিনি মই তৰকাৰী বনাম। আৰু ভালদৰে সকলোখিনি সিজিবৰ কাৰণে পানীখিনি অলপমান বেছিকৈয়ে লৈছোঁ আৰু এইখিনি মই পানী শুকুৱাই দিম, সেইকাৰণে একো নাই সৰহকৈ ল'লেও। আৰু কঁঠাল গুটি তৰকাৰীকণ অলপমান উতলিব দিছোঁ আৰু উতলি থাকোঁতে মই অলপমান এনেদৰে লৰাই দিছোঁ যাতে সকলোবোৰ বস্তু ভালদৰে মিহল হৈ যায়। আৰু দেখিছেনে তৰকাৰীখিনি ভালদৰে উতলি আছে। আৰু মই ইয়াত ব্যৱহাৰ কৰিম এতিয়া অলপমান ঘি। ঘি একদম কম লৈছোঁ আৰু ঘি খাই অলপমান ভাল লাগে। আৰু এনেকৈ তৰকাৰীত যদি অকণমান ঘি দি দিয়ে তেতিয়া টেষ্টটো অলপ ভাল হয়। আৰু তাৰ কাৰণে মই ঘিটো ব্যৱহাৰ কৰিলোঁ। আৰু আপোনালোকে যদি মোৰ নিচিনাকৈ বনায় তেতিয়া ঘিটো আপোনালোকে স্কিপ কৰিব পাৰে, নিদিলেও কোনো কথা নাই, মই খাই ভাল পাওঁ, সেইকাৰণে মই অলপমান ঘি ব্যৱহাৰ কৰিলোঁ। আপোনালোকে এই তৰকাৰীকণ ভাতৰ লগতো খাব পাৰে, নহ'লে বা ৰুটিৰ লগতো খাব পাৰে। মই আজি ভাতৰ লগতে খাম। আৰু যিসকলে ৰুটি খাই ভাল পায় এনেদৰে তৰকাৰীকণ বনাই খালে নিশ্চয় ভাল পাব। আৰু মই এনেকৈ খাই খুব ভাল পাওঁ। আপোনালোকে এবাৰ এই ৰেচিপিটো ট্ৰাই কৰি চাবচোন। আৰু যদি মোৰ এই ভিডিঅ'টি চাই ভাল পালে তেনেহ'লে প্লিজ মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়া মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব। আৰু মোৰ এই ভিডিঅ'টি চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ।